কি খবৰ আপোনালোকৰ ভালনে? খবৰ আপোনাৰ ভালে আছে? আজি বনাব লৈছোঁ মই কাচকল আৰু আলু পিটিকা। এতিয়া মই বাকলিখিনি কাটি লওঁগৈ, আলু বাকলি কাটি পিনি ধুই লওঁ, তাৰপাছত বইল কৰিম, আপোনালোকক দেখাই আছোঁ। এয়া বইল কৰি মেলি হৈ গ'ল। বইল কৰি মই বাকলিখিনি উলিয়াই ল'লোঁ আৰু এইফালে আলুখিনি হৈ গ'ল। এইফালে শুকান জলকীয়া দুটা পুৰি লৈছিলোঁ, এইফালে পিঁয়াজ কাটি লৈছোঁ। আপোনালোকে কেঁচা জলকীয়া দিব পাৰে, মই দিয়া নাই। বেটিও খাব যে, বেছি জ্বলা খাব নোৱাৰে তাই। এতিয়া মই এইখিনি পিটিকি লওঁ। আগে আলুখিনি পিটিকি লৈছোঁ, তাৰপিছত গোটেইখিনি মিক্স কৰি দিম। এনেদৰে আপোনালোকে বনাই পিনি খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। ধনিয়া পাত হ'ব লাগিছিলে, ধনিয়া পাত যিহেতু নাই। গৰম হৈ আছে কাৰণে চামুচখন লৈ লৈছোঁ, মিক্স কৰি ল'ম। এতিয়া দি লৈছোঁ নিমখ, তাৰ পাছতে দি ল'ম অকণমান মিঠাতেল। আকৌ মিক্স কৰি ল'ম এইখিনি। তাৰ পৰা গৰম গৰম ভাতৰ লগত আৰু খোৱাহে কথা।